নমস্কাৰ মই নবজিত বৰা আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল জুনাক আৰু এই জুনাক চেনেললৈ মই মোক আমন্ত্ৰণ জনাইছে গতিকে মোৰ আছুতীয়া কিছুমান সাক্ষাৎকাৰ আপোনালোকে এই চেনেলটো দেখিবলৈ পাব গতিকে আপোনালোকে এই চেনেলটো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নমস্কাৰ ইউটিউব চেনেল জুনাকৰ এটা অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ লগত আছে নগাঁৱৰ এগৰাকী অতি প্ৰতিভাৱান যুৱক তেওঁৰ যি বাহিৰ সুৰেৰে অলৰেডি সকলোকে মোহিত কৰিবলৈ তেওঁ সক্ষম হৈছে টিকটক ফেচবুক হোৱাটছআপত তেওঁৰ যি বাহিৰ সুৰ যি ৰাসৰ বাহিৰ সুৰ অলৰেডি ভাইৰেল হৈ গৈছে আপোনালোকে হয়তো দেখিছে গতিকে তেওঁৰ ওচৰলৈ আহিছোঁ আমি তেওঁৰ এটা সাক্ষাৎকাৰ গ্ৰহণ কৰিবলৈ তেওঁৰ বিষয়ে জানিবলৈ আৰু তেওঁৰ এই যি বাহিৰ জাৰ্ণি কেনেকৈ আৰম্ভ কৰিছে ভৱিষ্যত পৰিকল্পনা কি সকলোখিনি জানো আহকচোন আপোনাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী নবজিত বৰা আৰু মোৰ ঘৰ নগাঁও মৌখাটি গাঁৱত আৰু বাহিৰ যাত্ৰাটো আপুনি কৈছে কেনেকৈ আৰম্ভ কৰিলে আচলতে মোৰ বাহিৰ প্ৰতি মানে কোনো আকৰ্ষণ নাছিল তেনেকুৱা মই সৰুতে অকণমান ভাওনা নাটক এইবিলাকৰ লগত খুব জড়িত আছিলোঁ ভাওনা কৰিবলৈ গৈছিলোঁ মই 2007ত আমাৰ এখন আঞ্চলিক এখন আছিলে তাতে মই অৰ্জুন ভাও কৰিছিলোঁ মই মঞ্চ উপায় নাছিলে মহাভাৰতৰ ৰাষ্ট্ৰভাৰ এনেকুৱা কিবা নাটক আছিলে তাতে বাঁহী বজাবলৈ আহিছিল ল'ৰাজন তেওঁৰ বাঁহীবিলাক দেখি খুব শুনি খুব ভাল লাগিলে তাৰপিছত গৈ একাদিক্ৰমে মই ঘৰলৈ গ'লোঁ যোৱাৰ পিছত বহুত দিন আগতে মেলাৰ পৰা মানে 20 টকা দি এটা বাঁহী কিনিছিলোঁ মই সজাই থৈ দিছিলোঁ ঘৰত গৈ পেলাই তেতিয়া মই বাঁহীটো উলিয়াই চালোঁ যে বাঁহীটো বজাই চাওঁ কেনেকুৱা লাগে তাৰপৰা বজাই চালোঁ চাউণ্ড তাউণ্ড একো নোলায় ঘৰত চবেই গালি পাৰে যে কিয় ইমান ফুকফুকাই আছোঁ চুঙা ফুকা নিচিনা চাউণ্ড ওলায় বাঁহী চাউণ্ড একো নোলায় তো একাদিক্ৰমে অকণমান চেষ্টা কৰিলোঁ ঘৰত গালি দিয়ে মানে অকণমান অশান্তি পায় এনিটাইম ফুকফুকাই থাকোঁ তো গৈ মই পথাৰত চেষ্টা কৰিলোঁ গৈ পেলাই চাউণ্ডটো অলপ গোলাপ গোলালগৈ বাঁহীৰ প্ৰতি যিটো দুৰ্বলতা এইটো নিজে আহিছে আচলতে তাৰপিছত গৈ মই একাদিক্ৰমে গৈ নগাঁৱৰ মোৰ শ্ৰদ্ধাৰ বাঁহী গুৰু দীপক শৰ্মা ছাৰৰ তাতে গ'লোঁ তেখেতৰ তাতে গ'লোঁ আনুষ্ঠানিক শিক্ষা যে আৰম্ভ কৰিছিলোঁ তেতিয়া আৰম্ভ কৰিলোঁ মই 2009 চনত আৰম্ভ কৰিছিলোঁ 2008 চনত এনেকুৱা মানত আৰম্ভ কৰিছিলোঁ আনুষ্ঠানিক শিক্ষা তাৰপিছত চলি আছে আৰু তাৰপিছত একাদিক্ৰমে চলি আছে আৰু অলপ অলপকৈ মানে আমি দেখিছোঁ যে শেহতীয়াকৈ এটা আপোনাৰ যি বাহিৰ সুৰ ৰাসত বজোৱা বাহিৰ সুৰ এটা ভাইৰেল হৈ গৈছে সকলোৱে দেখিছে সমাদৰ লাভ কৰি সক্ষম হৈছে আপুনি সেই বাহিৰ সুৰটোৰ বিষয়ে কি ক'ব আপুনি ক'ত কেনেকৈ সেই বাহিৰ সুৰটো আবদ্ধ হৈছিলে কেনেকৈ ভাইৰেল হৈছিলে আচলতে প্ৰথমতে আপোনালোকৰ চেনেলটোৰ জৰিয়তে মই সমগ্ৰ অসমবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে সেই বাহিৰ সুৰটো ইমান ধুনীয়াকৈ আদৰি লৈছে সেইবাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে বাহিৰ সুৰটো আচলতে তেনেকুৱা কোনো সেইটো মই যিহেতু মই 8 চনত বাঁহী শিকিছিলোঁ বুলি কৈছিলোঁ প্ৰথম গৈছিলোঁ মই 10-11 চনৰ পৰা লাহে লাহে আৰম্ভ কৰিছিলোঁ মই ৰাস বজাবলৈ আৰম্ভ কৰিছিলোঁ গতিকে ৰাসত মই তেতিয়াৰ পৰা সেই সুৰটো বজাইছিলোঁ কিন্তু সুৰটোৰ প্ৰথম অংশখিনি আচলতে মোৰ এজন কিবলিষ্ট আছিল আমাৰ নগাঁৱৰ বহুত ছিনিয়ৰ কিবলিষ্ট গুণকান্ত দাস তেখেতৰ লগত মই একাদিক্ৰমে প্ৰগ্ৰেম কৰি থাকোঁ তেখেতে কিছুমান বস্তু বজাইছিল তাৰ আভাস অলপ পৰিছিল আৰু মাজৰ পাৰ্টটোৰ শেষৰ ফালে সম্পূৰ্ণ মোৰ নিজা আৰু কোনো সেইটো প্লেনিং নহয় যেনেকৈ বহি পেলাই বজাই সুৰ উলিয়াইছিল তেনেকুৱা নহয় আচলতে আমাৰখন থলুৱা নাচ আছে যিখন নাচত বজাইছোঁ আমি সেই ফুলৰ তালখন বাজে সেই তালখনৰ লগত মিলাই মিলাই বজাইছিলোঁ তেতিয়াৰ পৰা বজাই আছিলোঁ কিন্তু তেতিয়া মানুহে সঁচাকৈ ইমান মন দিয়া নাছিল বা কোনো ভাইৰেল হোৱা নাছিল 2018 চনৰ যেতিয়া মই ব্ৰহ্মপুৰ কেন্দ্ৰীয় ৰাসত বজাইছিলোঁ তেতিয়া সেই 18 চনৰ ভিডিঅ'টো 19 চনত ভাইৰেল হৈছে আচলতে ৰাসৰ আগত ভাইৰেল হৈছে আচলতে ৰাসত আচলতে সেইটো খুব বেলেগ এটা হিষ্ট্ৰী আচলতে আজিলৈকে ক'তো ক'বলগা হোৱা নাই আজি প্ৰথম কৈছোঁ আচলতে মই ৰাসৰ লগতে মই সত্ৰীয়াৰ আৰম্ভ কৰিছিলোঁ আচলতে সত্ৰীয়া কেশুৰাম বৰা ডাঙৰীয়া সত্ৰীয়াৰ হয় তেখেত তেখেতৰ লগতে সত্ৰীয়া বহুত প্ৰগ্ৰেম কৰিলোঁ তাৰপিছত ভাবিলোঁ লাহে লাহে ৰাস অকণ কৰিব লাগে আৰু শিকিব লাগে আৰু তো কোনেও নামাতে মোক ৰাস কৰিবলৈ মানে মোক কোনেও চিনি নাপায় আমাৰ ঘৰৰ ওচৰতে এখন ৰাস হয় সেইখন ৰাসত এবাৰ প্ৰথম বছৰ মাতিছিলে প্ৰথম বছৰ মই তাতে বজাইছিলোঁ মৌখাটি নহয় দেওধৰ চাৰিআলি আচলতে চাৰিআলিত আমাৰ গাঁৱত ৰাস নাপাতে আনুষ্ঠানিকভাৱে আঞ্চলিকত পাতে মানে
সেইখনো বজাইছিলোঁ, মোক সহায় কৰিছিল সত্ৰাম বৰা ছাৰহঁতৰ ঘৰখনে, বহুতখিনি সহায় কৰিছিল। আৰু সুৰকৃষ্ণ বৰা মোৰ ঘৰুৱা গুৰু হৈ বাঢ়ি সি সহায় কৰিছিলে, তেনেকৈ বজালোঁ। তাৰপিছত মোক কোনেও তেনেকৈ ক'তো নামাতে। এবাৰ মই ৰাস্তাদি গৈ থাকোঁতে আমাৰ গাঁৱৰ পৰা 500 গাঁৱৰ সিফালে খোজকাঢ়ি চাইকেল লৈ গৈ আছিলোঁ তেতিয়া মই, বি এ পঢ়ি আছিলোঁ আৰু, গৈ আছিলোঁ, চান্দা তুলি আছিল ৰাসৰ। তাৰপিছত মই মোক ক'লে যে এনেকৈ তেনেকৈ ৰাসৰ চান্দা তুলিছোঁ, কিবা এটা দিয়া। তেতিয়া পঢ়া শুনা কৰাৰ সময় ইমান বেছি পইচা নাথাকে হাতত, মই 10-20 কিবা দিছিলোঁ। তেতিয়া সুধিছিলোঁ যে ৰাসত বাঁহী বজাবলৈ কোন আহিব, তেওঁলোকে ক'লে যে আমি বাঁহী বজাব বিচাৰি পোৱা নাই। সেয়ে মই কৈছোঁ মই বাঁহী বজাওঁ, নতুনকৈ শিকি আছোঁ, যদি আপোনালোকে বিচাৰে মই বজাই দিব পাৰিম। তেওঁলোক আমাৰ ঘৰলৈ আহিল, সেই সৰুটো মই প্ৰথম তাতে বজাইছিলোঁ আচলতে। তাৰপৰা 2010 বজাওঁতে মোৰ যেনেকুৱা আছিল সৰুটো, হয়তো 2019-18 একাধিক্ৰমে অকণমান উন্নত হৈছে বুলি ভাবোঁ আৰু মই। গতিকে আপুনি অলৰেডি সেই ভাইৰেল হোৱা ভিডিঅ'টোৰ যি বাঁহীৰ সুৰটো সেইটো অলৰেডি শুনিলে আপুনি, প্ৰথমতে লগাই দিছোঁ মই। তো তেওঁৰ পৰা আন এটা সুৰ আমি আমি জানিবলৈ শুনিবলৈ চেষ্টা কৰোঁ আহকচোন। গতিকে আপোনাৰ প্ৰতি এটা অন্য এটা বাঁহীৰ সুৰ শুনিবলৈ চেষ্টা কৰোঁ। ঠিক আছে বাৰু, এটা মই ৰিচেণ্টলি এটা কবিতা কৰিছিলোঁ, কবিতাটোত মই অকণমান বাঁহী বজাব দিছিলে, তাত মই অকণ নিজৰ ফিল থকা এটা বস্তু বজাইছিলোঁ, অকণমান সুৰ আৰু, কোনো গান বুলি নহয়, মই অকণমান চেষ্টা কৰোঁ সেই বস্তু বজাবলৈ। খুব সুন্দৰ আচলতে যিটো বাঁহীৰ সুৰ শুনিলোঁ আমি, সপোন পুৰিলৈ লৈ যাব পৰা এটা সুৰ, খুব সুন্দৰ সুৰ। কোৱা হয় যে অসমত আচলতে প্ৰতিভাৰ অভাৱ নাই, বহুত প্ৰতিভা চুকে কোণে লুকাই আছে। আমিও তেনেকৈ অসমৰ যি চুকে কোণে প্ৰতিভাসমূহ লুকাই আছে উলিয়াই আনিবলৈ চেষ্টা কৰিছোঁ আমাৰ এই চেনেলটোৰ জৰিয়তে, ভিডিঅ'টোৰ জৰিয়তে। গতিকে আজিও তাৰ ব্যতিক্ৰম নহয়, তেওঁৰ পৰা আৰু কথা জানিবলৈ চেষ্টা কৰিম। তাৰ আগতে ভূপেন হাজৰিকাদেৱৰ এটা বাঁহীৰ সুৰ তেওঁ প্ৰস্তুত কৰি উলিয়াইছে, সেইটো শুনি লোৱা হওক। ঠিক আছে, এবাৰ মই আপোনালোকৰ কাৰণে বজাইছোঁ মোৰ অতিকৈ শ্ৰদ্ধাৰ আৰু মই খুব ভাল পাওঁ তেখেতক, শান্তাৰজী বাইদেউৰ এটি গীত, অসমীয়া ভাগ্য বৈষ্ণৱী। আমি হয়তো আমাৰ আগৰ আচলতে আমি দেখা পোৱা নাই আচলতে ভাগ্য বৈষ্ণৱী গীত, সেইবোৰ গীত আজিও মই পুৰণি গীতবিলাক আচলতে খুব বেছি ভাল পাওঁ, আৰু শান্তাৰজী বাইদেউ মোৰ আটাইতকৈ প্ৰিয়, মানে অন্যতম প্ৰিয় মানে। গতিকে তেখেতৰ এটি গীত মই বজাবলৈ চেষ্টাহে কৰিছোঁ, আচলতে ইমানখিনি যোগ্যতা নাই বজাব পৰা। আপোনালোকৰ অনুৰোধ ৰাখি আৰু দৰ্শকসকলৰ কাৰণে মই এটি সকলোৱে পৰিচিত এটি ধুনীয়া গীত মই বজাবলৈ চেষ্টা কৰিছোঁ। Thank you.
সুন্দর আসলে আসলে শুনিলে শুনি থাকি মন যায় আপনার বহুত বেশি ধন্যবাদ জানালো আর ভবিষ্যতে এনে শুনি থাকি পারিম আশা রাখিল গতি আপনার ধন্যবাদ জানাই অনুষ্ঠানটা সামরণি মারিছো থ্যাংক ইউ।